হেতুয়ে ফাইনাল দিব সবাই লাগব তোর মাথাত গরু আছে না গোবর আছে না কি আছে বিয়া হবা কি দিন হইছি তাকে তো দাদা আমি বিয়া হবা দুই দিন অনেক কি কইছে তোমার দাদা এই হব দে কথা ভালকে শুনিলো আর তোর মাথাত যদি আইডিয়া আছে তো নকাই গিয়া না মই ভাবি আছো দরকার নাই ভাববা রে আইডিয়া শুন ভাইটি সা তোতে দিবস কর কি হকা জানা না দেউতাই কইছি যে জোরে কি নহক জেনাকে আপি নহক তোক বিয়া পাতি দিব তোর বিয়া পাতার ইচ্ছা তোক বিয়া পাতি দিব মোটর উপর হ্যাঁ কিন্তু তোর পছন্দ মতো আপি বিয়া করা মানে দিয়ে গতিকে তোর প্রস্তাব লৈ কিনি ইহঁতে ঘর যাম দেউতা বুঝাম গতিকে আর সব বিয়া হয়ে যাব না কি টেনশন লৈছা এ ভন্টি আহে হে মা তই আইছা হ্যাঁ একেবারে তো এরি আইছা না হে হ্যাঁ অ ভাল হৈছি দে তোক এটা মই ভাল লড়া চাই তোক বিয়া দি দিম বুঝছা এ আগতে বাইরে বিয়া খান হব লাগবো বুঝছা তারপিছতে মই তোর বিয়া খান পাতিম হেমা মোর বিয়া খান বাদ দি আগতে তাইর বিয়া খান দিবা লাগবো পলে গেছি না অস্ত্র মানুষ যদি গম পাই পলে যাও বলি পিছত ভাল লড়াই নাপাম হ্যাঁ ও এ মো কথা তো ভাবাই নাছিল তুই ঠিক কথা কোসা দে এটা ভাল লড়া চাই মোক বিয়া দিবা লাগবো তাইক হ্যাঁ র র আজিকে লড়ার কথা তুই কি গম পাবি তাতকে ময়ে বিচার খুচার করি ভাল লড়াটা চাই তো কম দে মোর লাঠিডাল লয়া আজ ইসকা পিঠি মই বহল কর দুঙ্গা দেউতা তুই গিলাহান কি কর পারছা সোৱালটো বাদ দি একেবারে সি ঘরত আইছি হয় অ হে বাবা মই ধেমালিয়ে কৈছো তই আহিছা যেতিয়া সোনকালে বিয়াখন পাতি দিয়া ব্যৱস্থা কৰিম এতিয়াই মই ছোৱালী গাঁৱত চাবা দিওঁ হ্যাঁ মই ফোন কৰিম দে অলপ ৰৈ থাক হে দেউতা গাঁৱত ছোৱালী কিয় চাব লাগিব কিয় কি ছোৱালী ভালেই হে দেউতা মই নাজনা গাঁৱৰ ছোৱালী আমি চোৱাতকৈ আমি ওচৰে পাঁজৰে ছোৱালী চাওঁ সিহঁতৰ গোটেই কথা গম পায় আৰু তই ইমান কষ্ট কিয় কৰিব লাগে তুমি বুঢ়া হৈ যায় তুমি ৰেষ্ট ল'ব লাগে মই আছো নহয় অ তোৰ কষ্ট মই কাণ পাতি ল'ম অ দে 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 তহঁতে কি প্লেনিং কৰিছ এইবিলাক মই ভাবিয়ে পোৱা নাই ছাকচেছ হ'ম নে নাই মোৰ মতেতো ছাকচেছ হ'ব কিন্তু ইয়াৰ ওপৰত মোৰ বিশ্বাস নাই ইয়াৰ ওপৰত মানে এই দাইদাকৰ ওপৰত দাদাকৰ ওপৰত আকৌ তোৰ কিয় ইমান খং তাক মই আগৰ পৰা জানো মস্ত ধুৰন্ধৰ হৈ জানা না কি আগৰ পৰা জানা কেনেকৈ জানা অ নহয় মানে কি নহয় মানে কি লুকাই আছা তই কোনা তাক মই কতে ভাল পাইছিলি তো মোৰ এক্স হে এক্স তহঁতৰ এৰাৰি কেনেকৈ হ'ল একদিন কি হৈছিল জানা না কি হৈছিল ইমান গরম আরো দুদালমান চুলি ফুরি গেলে কি হয়েছে কি হয়েছে জানো না মোর চুলি কেদাল যাই যাই একেবারে তো পা হয়ে গেছে তো হাইসা কি হবো আরো রসুন তোর চুলি কেদাল ইমান ধুনিয়া কি হবে তেনেকা একো নাই কোনা কোনা চুলিত কি ইউজ করাবো আমি এই যা তা শ্যাম্পু ইউজ করে মাথাটোর চুলিবিলাক আমি ড্যামেজ করে লো এই কেমিক্যালবিলাকে মাথাটোর চুলিবিলাক একেবারে ড্যামেজ করে দিয়ে সেইকারণে মই ইউজ করো তোর মুস্তাকর আয়ুর্বেদিক হেয়ার গ্রোথ অয়েল আৰু তোৰ হার্বেল শ্যাম্পু উইথ ইনবিল্ট কণ্ডিশ্যনাৰ তই মাথা ধোৱাৰ আগতে চুলিত ধুনীয়াকৈ যিটো মুস্তাকৰ হার্বেল হেয়াৰ গ্ৰ'থ অইল আছে সেইটোৰে তই ধুনীয়াকৈ 30 মিনিট আগতে মাছাজ কৰ য'ত য'ত ডেণ্ডাৰ্ফৰ তোৰ মানে সম্ভাৱনা বেছি তাত ধুনীয়াকৈ তই মাছাজ কৰ মাছাজ কৰি তোৰ মুস্তাকৰ হার্বেল শ্যাম্পু উইথ ইনবিল্ট কণ্ডিশ্যনাৰ সেইটোৰে তই মাথাটো ধুনীয়াকৈ ধুই দে তোৰ যিমান প্ৰব্লেম আছে ডেণ্ডাৰ্ফৰ প্ৰব্লেম হওক তোৰ চুলি যোৱা প্ৰব্লেম হওক গোটেইখিনি চল্ভ হৈ যাব এইবিলাক কোনো কেমিকেলেৰে বনোৱা বস্তু নহয় আমাৰ এইবিলাক প্ৰাকৃতিক সম্পদৰে বনোৱা বস্তু যিবিলাক প্ৰাকৃতিক ঔষধ মানে বনোৱা ঔষধ বুলি যে কয় সেইবিলাকেৰে বনোৱা তই যদি এতিয়াই যদি ব্যৱস্থা নকৰা নহয় নিজৰ চুলিৰ কাৰণে পিছত যদি চুলি যায় যায় টপা যেতিয়া হৈ যাবি ন তই চুলি ৰুব লগা হ'ব নহ'লে উইক পিন্ধিব লগা হ'ব বুঢ়া মানুহ দৰে গতিকে সময় থাকোঁতে চুলিৰ ব্যৱস্থাটো কৰ মোৰ দৰে তোৰ চুলিকেইডাল ইমান ধুনীয়া এই প্ৰডাক্ট দুটা ক'ত পামে এই চা আমাৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত যা তাতে গৈ তই অৰ্ডাৰত ক্লিক কৰ তাৰপিছত তোৰ ঘৰত বহি বহিয়ে দুদিনৰ ভিতৰত তোৰ প্ৰডাক্টটো আহি যাব খুব ভাল প্ৰডাক্ট মই নিজে ইউজ কৰি আছোঁ 100% নেচাৰেল হয় তই এবাৰ ব্যৱহাৰ কৰিলে ইয়াত তোৰ ডিফাৰেঞ্চটো গম পাই যাবি বা ইমান ধুনীয়া কথা কৈছা মই এতিয়াই অৰ্ডাৰ কৰিম অঁ বহুত ভাল প্ৰডাক্ট ঐ তই গুটখা এতিয়া লৈ আছা গাড়ী বাইক কোনে দিব মোৰ বাইক আছে নেকি তেতিয়া লগৰ তাৰ পৰা বাইক এখন খুজি আনিব পাৰা খুজি
বেলেগত তিৰি আৰু গাড়ী কোনো কাকো নেদে আৰু তুমি জানাই মই বেলেগৰ গাড়ী আনাৰ লগে লগে কিবা বেয়া হৈ যায় তুমি যে হনি হেতু কানে বেয়া হয় আৰু এই সাইকেলত কি শিলং যাব পাৰি নেকি হে কি কথা কোৱা এ মানুহ সাইকেলত গোটেই পৃথিৱী ঘূৰবা দছি আৰু তুমি কাক খনি বুলি কৈছা তোমাক কৈছো ঐ তুমি খনি মই নহয় তোমাৰ কানে গাড়ী আনিলে পাগলি বেয়া হৈ যায় কথা ভালকে কবা ইমান সৰু কথা কাৰণে ব্ৰেকআপ এ নহয় এ আৰু এদিন কি হৈছে শুন কি হৈ পৰি গ'লা দেখোন অ পৰি গ'লো মুখখন মানে চাই থাকা ধৰিব নোৱাৰিলা আৰে মই কেনেকৈ গম পাম তুমি হঠাৎ পৰি গ'লা হঠাৎ পৰি গ'লো এতিয়া যদি চম্ভালিব নোৱাৰিলে গোটেই জীৱনটো কি চম্ভালিবা মোক জীৱনটো কাক তোমাক মই চম্ভালিম বাপৰে বাপ তোমাক চম্ভালাটো সম্ভৱ নেকি মোক চম্ভালাটো অসম্ভৱ মই কিবা বেলেগ বস্তু নেকি আৰু তোমাৰ ৰিলেশ্যন থাকিব মন আছে নে নাই ৰিলেশ্যন থাকিব মন আছে মানে আৰে তুমি কি কথা কোৱা হে আৰে তোমাৰ যদি ৰিলেশ্যন থাকিব মন নাই তুমি ব্ৰেকআপ কৰা গম পাইছা ব্ৰেকআপ মই কিতে ব্ৰেকআপৰ কথা ক'লো মানে তুমি মোক ব্ৰেকআপ কৰিম বুলি ভাবিছা ন আৰে তুমি তো কৈছা ৰিলেশ্যন থাকিব মন আছে মোক খুদি আছা দেখোন তুমি তো মই ক'লো তুমি ক'ব লাগে নেকি আৰে শুনা ইমান কাজিয়াৰ ফলত এই ৰিলেশ্যন ৰাখিব নোৱাৰো ব্ৰেকআপ কৰাই সঁচা কৈছো মই তোমাৰ লগত চলিব নোৱাৰো কি ব্ৰেকআপ হেই হেই তোৰ তোৰ আপি নালগে মোক তোক মই ব্ৰেকআপ দিছো তই মোক ব্ৰেকআপ দিব নালগে তোৰ মাৰে ব্ৰেকআপ দিছো তোৰ বাপৰে ব্ৰেকআপ দিছো তোৰ 14 আগষ্টৰ ব্ৰেকআপ দিছো মই তাই বাই সাজি তামাম লাভ ষ্টৰি হ'লো হ'ব এতিয়া বাদ দি আমাৰটো ছেটেল কৰ দে হ'ব দে কৰি দিম দে ঐ দাদা দাদা ফাইনেল কৰি থৈছো খালি সিহঁতৰ ঘৰত যাই কথা পাতিব লাগে হয় নেকি কিন্তু এটা কথা মনত থাকিবি ভাইটি একবাৰ পলাই লৈ গৈছে সেইটো কথা তাতে মেনশ্যন নহয় আৰু কাকাৰ ঘৰত নকবি আৰু মায়েকৰ লগত কথা পাতোঁতে যাতে ভালকৈ কথা পাতা তই কিন্তু লাগতে বেছি কথা কৰ মই তোমাক ক'ৰবাত দেখা পাইছোঁ হে এই তেওঁক নহয় এই তেওঁকহে মোক মোক আৰু ক'ত দেখাব মোৰ এটা ইলিউশ্যন আছে তাত দেখা পাইছে নেকি অঁ হ'ব পাৰে মই দেখোন ইউটিউবে নাচাওঁ হে এই মাকী নকৈ থাকাহে দেখিছা নে ক'ৰবাত হ'ব দিয়ক পৃথিৱীখন ইমান ডাঙৰ এটা বুন্দিয়া লাভ দৰেহে ক'ৰবাত দেখা হ'ব পাৰে পিছে বোৱাৰীজনী কিন্তু বেছ ধুনীয়া হাইলাখ লক্ষী আমাৰ ঘৰত লক্ষী বোৱাৰী হ'ব পাৰিব আজিৰ পৰাই মই বোৱাৰী হিচাপে মানি ল'লোঁ পিছে আমাৰ ল'ৰাও কম নহয় আজিলৈ কোনো ছোৱালীক কেনেকৈও চোৱা নাই আৰু কোনো ছোৱালীক পলায়ো নিয়া নাই ঠিকে কৈছো না ঠেই অপাৰেশ্যন কৰি আছা কি কমকৈ কম হে নহয় মাই এখেতো কতে ভুলিছি মানে কোনো ছোৱালীৰ লগত ঘূৰবা জনাই বাইদেউ ঠিকেই কৈছে দেউতাই হে কিবা ক'ব খুজিলে কিবা হৈ যায় আচলতে আমাৰ ছোৱালীও সোণেৰে ৰূপেৰেই গঢ়া তেতিয়াহ'লে বিয়াখন ফাইনেল বুলিয়ে ধৰো হে ৰ'ব ৰ'ব চাহ কাপ আগতে খাই লওক বিয়াৰ ডেটটো ফিক্স কৰি বিয়াখনক আমি পাতিয়ে দিম অ বাইদেউ সৰু জীয়াৰে যে বিয়া ফিক্স কৰি পেলালি মোক একবাৰতো নকলি এই বিমল এই তাৰ তাৰিখে ফিক্স কৰি পেলালো অ বাইদেউ তাৰ তাৰিখেন যে বিয়াখন ফিক্স কৰি পেলালি তই ল'ৰাটোৰ স্বভাৱ চৰিত্ৰগিলা চাইছিলি নে নাই এই মাজতে ভেলুৰামৰ সৰু আপাটো এটা ছোৱালী পলাই লাগিছে আজিকালি ল'ৰাগিলাক বিশ্বাস কৰিবই নোৱাৰি ভালকৈ চাবি অলপ এই ৰচোন ৰ ভেলুৰাম ভেলুৰাম কি লিখে অ ভেলুৰাম ভেলুৰাম বৰুৱা তাৰ দুটা ল'ৰা আছে তাৰ সৰুটো ছোৱালী এটা পলাই লাগিছিল তই ছোৱালী চোৱাৰ আগতে মোক একবাৰ নুসুধিলিকা
সেই ছোৱালীটো বেলেগৰ লগত পলাই গৈছে আগতে কি কয় ভাই তোৰ কিবা ভুল হৈছে দে ছোৱালীজনী ইমান ভাল বৰ ভাল একেবাৰে তই এইখন গাঁৱৰ কথা জানে কিবা মই জানো কাৰ ঘৰত কি আঞ্জা বনাইছি কাৰ ঘৰত কি হৈছি তই জলদি জলদি যা বিয়াখন কেঞ্চেল কৰি আহ বুজি পাইছা বাপৰে বহুত কষ্ট ফলত সিহঁতৰ প্ৰেম আজি ছাকচেছ হ'ল বহুত ভাল লাগিছে ভাল লাগিছে পিছে আমাৰটো কি কৰা আমাৰটো মানে আমি ইমান সৰু সৰু কথাতে কাজিয়া কৰোঁ তেনেকে এটা ভাবা না আপুনি আহিছে ভালে হৈছে মই আপোনাৰ ঘৰলৈ যাম বুলি ভাবিছিলো কিয় এইখন বিয়া কেতিয়া হ'ব নোৱাৰে এই বিয়া কেনচেল কি মোৰ মুখৰ কথা কিনে আপুনি কৈছে মইহে ক'ব আহিছিলোঁ এইখিনি কথা কি কথা ক'বলৈ আহিছে আপুনি এইবোৰ কথা কোৱাৰ আগতে আপুনি নাকটো ক'ত থৈ আহিছে নাক নাকটো লগতে আছে পিছে আপোনাৰ নাক ক'ত থৈছে আপোনাৰ ছোৱালী যে পলাই গৈছিল আপুনিতো মোক কোৱা নাই আপুনি মিছা মাতি মোৰ ভদ্ৰ ঘৰখনৰ লগত আপোনাৰ ছোৱালী বিয়া দিব ওলাইছিল প্ৰভু কি মিছলীয়া এইজন নিজৰ দোষবিলাক আমাক জাপি দিবলৈ আহিছে নিজৰ লৰাই যে বেলেগ ছোৱালী পলুৱাই নি আকৌ মোৰ ছোৱালীক বিয়া পাতিবলৈ আহিছে এ মা তই এইবিলাক কি কৈ আছা তই জানা সি পলাই নিয়া ছোৱালীজনী কোন হয় তাই হয় আমার ভন্তি কি মানে ফ্রেন এই বিয়া নহব মই ইয়াতে কিয় ভরি দিব আইছিল বল দেউতা র কিয় আজি প্রেম বুলি কোৱাৰ লগে লগে তই এখন ঘর ভরি দিব নোৱাৰা হৈ গলি হা কালি লাগি দেখোন এই লক্ষ্মী বোৱাৰী আছিলে তোর কাৰণে অ দেউতা এটা কথা মনত ৰাখিবি অকল যে এৰেঞ্জ মেৰেজে সুখৰ হ'ব সেইটো কথা নহয় কিছুমান লাভ মেৰেজো বহুত সুখৰ হয় হাই বন্ধুসকল ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু লগতে মুস্তাকৰ যিটো আয়ুৰ্বেদিক হেয়াৰ কেয়াৰ কম্বো পেক সেইটো ব্যৱহাৰ কৰি চাব এবাৰ খুব ধুনীয়া প্ৰডাক্ট মই নিজেই ব্যৱহাৰ কৰি আছোঁ চুলিৰ কাৰণে খুব ধুনীয়া যিবিলাক চুলি গৈছে আপোনালোকৰ সেইবিলাক আকৌ ঘূৰি আহিব গতিকে এবাৰ ব্যৱহাৰ কৰি চাওক খুব ভাল পাব আমাৰ ডেছক্ৰিপশ্যনৰ লিংক দিয়া আছে তাৰপৰা বাই কৰিব ধন্যবাদ